ডিব্ৰুগড়ত অসমৰ প্ৰথম মানৱ দুগ্ধ বেংক। হেমাটোলজি আৰু বহুমুখী যত্ন কেন্দ্ৰ আৰু মানৱ দুগ্ধ বেংকৰ শুভ উদ্বোধন অভিযান সঞ্চালিকা ডক্টৰ এম এছ লক্ষ্মী প্ৰিয়াৰ। ডিব্ৰুগড় জিলা স্বাস্থ্য সমিতিৰ উদ্যোগত অসম চিকিৎসা মহাবিদ্যালয়ৰ ডক্টৰ জন বেৰী হোৱাইট প্ৰেক্ষাগৃহত ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ উজনি অসমৰ 11খন জিলাৰ আঞ্চলিক পৰ্যালোচনা বৈঠক অনুষ্ঠিত হয়। এই পৰ্যালোচনা বৈঠকৰ সভাত সভাপতিত্ব কৰে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ অভিযান সঞ্চালিকা ডক্টৰ এম এছ লক্ষ্মী প্ৰিয়াই। এই পৰ্যালোচনা বৈঠকত প্ৰসূতি আৰু নৱজাতকৰ মৃত্যু, সামাজিক প্ৰক্ৰিয়া, চাহবাগিচাৰ চিকিৎসা ব্যৱস্থাপনা, যক্ষ্মা, অসংক্ৰামক ৰোগ, আয়ুষ্মান ভৱ ইত্যাদি বিষয় সন্দৰ্ভত বিতংভাৱে আলোচনা কৰা হয়। তদুপৰি ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ অভিযান সঞ্চালিকা ডক্টৰ এম এছ লক্ষ্মী প্ৰিয়াই বৈঠকত উপস্থিত থকা 11খন জিলাৰ প্ৰতিনিধিসকলক স্বাস্থ্যসেৱা অধিক ৰাইজৰ বাবে সহজলভ্য আৰু ত্বৰান্বিত কৰিবৰ বাবে বিভিন্ন কাৰ্যব্যৱস্থা হাতত ল'বলৈ নিৰ্দেশনা প্ৰদান কৰে। উল্লেখযোগ্য যে পৰ্যালোচনা বৈঠকৰ আৰম্ভণিতে অভিযান সঞ্চালিকা ডক্টৰ এম এছ লক্ষ্মী প্ৰিয়াই অসম চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ত থকা মেডিচিন বিভাগৰ হেমাটোলজি আৰু বহুমুখী যত্ন কেন্দ্ৰৰ আনুষ্ঠানিক শুভ উদ্বোধন কৰে। ইয়াৰোপৰি অভিযান সঞ্চালিকাগৰাকীয়ে পুৱা অসম চিকিৎসা মহাবিদ্যালয়ৰ মাতৃ আৰু শিশু ভৱনত স্নেহবন্ধ স্তন্যপান ব্যৱস্থাপনা কেন্দ্ৰৰ অন্তৰ্গত মানৱ দুগ্ধ বেংকৰ আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে। উল্লেখযোগ্য যে এই বেংকটো অসমৰ প্ৰথম মানৱ দুগ্ধ বেংক। অসম চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডাক্তৰ সঞ্জীৱ কামুটি, অধীক্ষক ডাক্তৰ প্ৰশান্ত দিহিঙীয়া, ডিব্ৰুগড় জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালক ডক্টৰ সৌৰভ কুমাৰ গগৈ, চিকিৎসকসকল, ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান ডিব্ৰুগড় আৰু অসম চিকিৎসা মহাবিদ্যালয়ৰ বিষয়া কৰ্মচাৰীসকল উপস্থিত থাকে। এই পৰ্যালোচনা সভাখনত ধেমাজি, শোণিতপুৰ, বিশ্বনাথ, মাজুলী, লখিমপুৰ, গোলাঘাট, চৰাইদেউ, ডিব্ৰুগড়, যোৰহাট, শিৱসাগৰ আৰু তিনিচুকীয়া জিলাৰ পৰা প্ৰায় 500 প্ৰতিনিধিৰ লগতে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ ৰাজ্য শীৰ্ষ বিষয়াসকল উপস্থিত থাকে। এক্সপ্ৰেছ মিল্ক দিব লাগে, এইটো বেলেগ মা যাৰ বাচ্চা আছে তেখেতৰ পৰা মিল্ক লৈ পিনে আমি এটা মিল্ক বেংক চেট আপ কৰিব পাৰিম। আমি আশা ৰাখিছোঁ যে এইটো ভালদৰে চলিব বুলি আৰু অনাগত দিনত আমি বাকীবিলাক মেডিকেল কলেজতো এনেকুৱা ফেচিলিটি এভেইলেবল কৰিম। আৰু আজি আমি ডে কেয়াৰ চেণ্টাৰো ইয়াতে ইনগ্ৰেট কৰিছোঁ। ডে কেয়াৰ চেণ্টাৰ মানে হিমোফিলিয়া, থেলাচেমিয়া নিচিনা ব্লাড ডিছৰ্ডাৰ্ছ যাৰ আছে ট্ৰান্সফিউশ্যন ফেক্টৰ লোৱা সেইবিলাকৰ কাৰণে সুবিধা আমি ইয়াতে এতিয়া এভেইলেবল কৰিব পাৰোঁ। অলৰেডি কেইটামান লোকেশ্যনছত আছে, মেডিকেল কলেজবিলাকত আছে। আমি চেষ্টা কৰি আছোঁ যে জিলাবিলাকত, জিলা হস্পিটেলবিলাকলৈকে এইটো এক্সটেণ্ড কৰিব লাগে বুলি। চ' আমি আজি দুটামান অতি দৰকাৰী বস্তু ইয়াতে ইনগ্ৰেট কৰিছোঁ। এটা আছে যে প্ৰিটাৰ্ম বাচ্চাৰ কেয়াৰৰ কাৰণে মিল্ক ষ্ট'ৰ কৰাৰ কাৰণে এটা ফেচিলিটি হিউমেন মিল্কৰ কাৰণে, আৰু এটা ডে কেয়াৰ ফেচিলিটি হিমোফিলিয়া আৰু থেলাচিমিয়াৰ নিচিনা ব্লাড ট্ৰান্সফিউশ্যন যাক লাগে তেখেতৰ কাৰণে ফেচিলিটি। মই আশা ৰাখি আছোঁ এ এম চি এইচৰ প্ৰিন্সিপাল ছাৰৰ এইবল লিডাৰশ্বিপৰ আৰু ছুপাৰিণ্টেণ্ডেণ্টৰ এইবল লিডাৰশ্বিপত আৰু গোটেইকেইজন ষ্টাফ আৰু ষ্টুডেণ্টছ সকলোৰে একেলগে কাম কৰি পেলাই দুটা চেণ্টাৰ একদম বহুত সাকসেসফুলি আমি কৰিব পাৰিম বুলি আৰু অনাগত দিনত বাকীবিলাক লোকেশ্যনৰ কাৰণে আমি এইটো এক্সপ্লেইন কৰিম বুলি আশা ৰাখি আছোঁ। থেংক ইউ।